নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই জয় লাৰ্ণ উইথ জয় চেনেলটোত সকলোকে স্বাগতম জনাইছোঁ। আজি মই অসম জাতীয় বিদ্যালয়ৰ ক্লাছ 6ৰ ইংৰাজী বিষয়ৰ লেছন ফৰ ফ্লৰেন্স নাইটিংগেল এই অধ্যায়টি বুজাই দিম। এই অধ্যায়টি যোৱা ভিডিঅ'টিত মই ফাৰ্ষ্ট, ছেকেণ্ড এণ্ড থাৰ্ড পেৰাগ্ৰাফ আলোচনা কৰিছিলোঁ। আজি মই ফৰ্থ পেৰাগ্ৰাফৰ পৰা আলোচনা কৰিম। প্ৰথমে ৰিডিং কৰি ল'ম। ইন 1853 the Crimean War broke out. Florence was asked to go to Turkey to manage the nursing of British soldiers wounded in the Crimean War. She traveled to Scutari to help the wounded soldiers. She was very sad to see the poor condition of that hospital. The wounded soldiers were sleeping in overcrowded and dirty rooms. They didn't have blankets and decent food. Diseases such as typhus, cholera, and dysentery spread among the soldiers. Many of them died of infection and diseases. In 1853, the Crimean War broke out. 1853 চনত Crimean War আৰম্ভ হৈছিল। Florence was asked to go to Turkey to manage the nursing of British soldiers wounded in the Crimean War. ফ্লৰেন্সক তুৰ্কীলৈ যাবলৈ কোৱা হৈছিল to manage the nursing of British soldiers wounded in the Crimean War. ক্ৰিমিয়ান যুদ্ধত আঘাতপ্ৰাপ্ত ব্ৰিটিছ সৈন্যসকলক শুশ্ৰূষা কৰিবলৈ ফ্লৰেন্সক তুৰ্কীলৈ যাব কোৱা হৈছিল। She traveled to Scutari, তাই স্কুটাৰীলৈ ভ্ৰমণ কৰিছিল। To help the wounded soldiers, সেই আঘাতপ্ৰাপ্ত সৈন্যবোৰক সহায় কৰিবলৈ। She was very sad, তাই খুব দুখী হৈছিল। To see the poor condition of that hospital, হস্পিটেলখনৰ সেই দুখজনক অৱস্থা দেখি বা শোচনীয় অৱস্থা দেখি কি হৈছিল, তাই খুব দুখী হৈছিল। The wounded soldiers were sleeping in overcrowded and dirty rooms. আৰু যিবিলাক আঘাতপ্ৰাপ্ত সৈন্য আছে সেই সৈন্যবোৰ were sleeping শুই আছিল in overcrowded মানে ঠেলে হেঁচি শুই আছিল, য'ত ঠাই নিচেই কম আছিল, নিচেই তাকৰ আছিল, তাত বহুত মানুহে শুইছিল, বহুত আঘাতপ্ৰাপ্ত সৈনিকে এটা কোঠালিতে শুইছিল। এণ্ড ডাৰ্টি ৰুমছ, আৰু কোঠালিটো কি আছিল, খুব ডাৰ্টি মানে লেতেৰা, কোঠালিটো লেতেৰা আছিল। দে ডিডণ্ট হেভ ব্লেংকেটছ এণ্ড ডিচেণ্ট ফুড, সিহঁতৰ কি নাছিল, উৰিবলৈ ব্লেংকেট মানে কম্বল, এণ্ড ডিচেণ্ট ফুড, আৰু ডিচেণ্ট ফুড মানে ভাল খাদ্য নাছিল, সিহঁতৰ ভাল খাদ্য পোৱা নাছিল। ডিজিজেছ মানে বেমাৰবোৰ, চাচ এজ টাইফাছ, কলেৰা এণ্ড ডিচেণ্ট্ৰি স্প্ৰিড এমং দ্য ছলজাৰ্ছ, বেমাৰবোৰৰ ভিতৰত কি কি আছিল, টাইফাছ সন্ধিপাত জ্বৰ, কলেৰা জহনী, এণ্ড ডিচেণ্ট্ৰি মানে হ'ল গ্ৰহণীৰ দৰে এইবিলাক কি বেমাৰ, এই বেমাৰবোৰ কি হৈছিল, স্প্ৰিড মানে বিয়পিছিল, এমং দ্য ছলজাৰ্ছ সৈন্যবোৰৰ যিবিলাক আঘাতপ্ৰাপ্ত সৈন্য আছিল সেই সৈন্যবোৰৰ মাজত বিয়পিছিল। মেনি অফ দেম ডাইড অফ ইনফেকশ্যন এণ্ড ডিজিজেছ, তাৰে বহুতো সৈন্য এই ৰোগবিলাকত সংক্ৰমিত হৈ মৰিছিল। ফ্লৰেন্স এণ্ড হাৰ নাৰ্ছেছ ছেট আপ, নিৰ্মাণ কৰা, ফ্লৰেন্স আৰু
তাইৰ যিবিলাক নাৰ্ছেছ আছিল সেৱিকা আছিল নিৰ্মাণ কৰিছিল এ কিটচেন এটা পাকঘৰ বা ৰান্ধনী ঘৰ এণ্ড ডাক মানে খান্দিছিল লেট্ৰিনছ মানে শৌচালয় ফৰ চেনিটেশ্যন সেই মানুহখিনিৰ বাবে এটা শৌচালয় খান্দিছিল দে আস্ক ফৰ হেল্প সিহঁতে সহায় বিচাৰিছিল ফ্ৰম দ্য ৱাইফছ অফ দ্য অনডেড চলজাৰ্ছ সেই আঘাতপ্ৰাপ্ত সৈন্যসকলৰ ঘৈণীয়েকবিলাকৰ পৰা সহায় বিচাৰিছিল দে বিকেম এবল টু টেক গুড কেয়াৰ আৰু সিহঁতে ভাল যত্ন ল'বলৈ সক্ষম হৈছিল সামৰ্থ্য হৈছিল অফ দ্য চলজাৰ সৈন্যবোৰৰ যিবিলাক আঘাতপ্ৰাপ্ত সৈন্য আছে সেইবোৰ আঘাতপ্ৰাপ্ত সৈন্যবোৰৰ যত্ন ল'বলৈ সক্ষম হৈছিল এণ্ড দ্য ডেথ ৰেট আৰু ডেথ ৰেট মানে মৃত্যুৰ হাৰ অফ দ্য চলজাৰ্ছ ড্ৰপ আৰু সৈন্যবিলাকৰ মাজত যিটো মৃত্যুৰ হাৰ বাঢ়ি গৈছিল সেই মৃত্যুৰ হাৰটো হ্ৰাস পাইছিল তেতিয়া ফ্লৰেন্স অফেন ভিজিটেড দ্য চলজাৰ্ছ এট নাইট ৱেন দে ৱেৰ এছলিপ ফ্লৰেন্সে অফেন মানে প্ৰায় ভিজিটেড পৰ্যবেক্ষণ কৰিবলৈ গৈছিল দ্য চলজাৰ্ছ সেই সৈন্যবাহিনীবোৰক এট নাইট ৰাতি ৱেন দে ৱেৰ এছলিপ যেতিয়া সিহঁতে শুইছিল যেতিয়া আঘাতপ্ৰাপ্ত সৈন্যবাহিনীবোৰ শুই আছিল তেতিয়া ফ্লৰেন্সে সিহঁতক দৰ্শন কৰি চাবলৈ গৈছিল যে সিহঁত ঠিকে আছে নে নাই চি কেৰিড এ লেম্প তাই এটা লেম্প লৈ গৈছিল এজ চি ৱাকড দ্য হলছ যেতিয়া তাই সেই হলটোত খোজকাঢ়িছিল অন দ্য বেটেলফিল্ড হস্পিটেল যিটো যুদ্ধক্ষেত্ৰৰ চিকিৎসালয়ৰ হলটোত যেতিয়া খোজকাঢ়িছিল তেতিয়া তাই এটা লেম্প লৈ গৈছিল চ' চি ৱাজ ৰিফাৰ্ড টু এজ দ্য লেডি উইথ দ্য লেম্প সেয়ে তাইক কি দিয়া হয় এই উপাধিটো দিয়া হয় কি বুলি দ্য লেডি উইথ দ্য লেম্প এই উপাধিটো তাইক দিয়া হয় দাস এইদৰে চি বিকেম এ ট্ৰু হিৰ' টু দ্য চলজাৰ্ছ এণ্ড এভৰি ওৱান বেক হোম ইন লণ্ডন এইদৰে তাই সৈন্যবাহিনীসকলৰ মাজত এজনী সঁচা বীৰ এ ট্ৰু হিৰ' মানে এজনী সঁচা বীৰ হৈছিল এণ্ড এভৰি ওৱান বেক হোম ইন লণ্ডন আৰু প্ৰত্যেকেই সেই চিকিৎসালয়ত ভাল হৈ সুস্থ হৈ লণ্ডনলৈ উভতি গৈছিল অন 13 আগষ্ট 1910 এট দ্য এজ অফ 90 ফ্লৰেন্স নাইটিংগেল ডাইড এট মেফেয়াৰ লণ্ডন ফ্লৰেন্স নাইটিংগেলৰ মৃত্যু হৈছিল ক'ত লণ্ডনৰ মেফেয়াৰ নামৰ ঠাইত কেতিয়া অন 13 আগষ্ট 1910 এট দ্য এজ অফ 90 অৰ্থাৎ 90 বছৰ বয়সত ফ্লৰেন্স নাইটিংগেলৰ মৃত্যু হৈছিল মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি ভিডিঅ'টো ইমানেই ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ